I, Ranjan Gogoi, having been appointed Chief Justice of the Supreme Court of India, having been appointed Chief Justice of the Supreme Court of India, দেখোন মুখ্য ন্যায়াধীশৰ পদত অসম সন্তান that I will wear true faith and allegiance মুখ্য ন্যায়াধীশ হিচাপে শপত ললে ডিব্ৰুগড়ৰ ৰঞ্জন গগৈ আবতৰীয়া দীপাৱলীৰ পৰিৱেশ বিৰাজ কৰিলে ডিব্ৰুগড়ত দেখোন 46 সংখ্যক মুখ্য ন্যায়াধীশ হিচাপে ডিব্ৰুগড়ৰ হু সন্তান ৰঞ্জন গগৈ শপত গ্ৰহণ কৰাৰ পিছত স্বাভাৱিকতে ডিব্ৰুগড়ত বিৰাজ কৰিছে আনন্দমুখৰ পৰিৱেশ মুখ্য ন্যায়াধীশ হিচাপে ৰঞ্জন গগৈৰ শপত গ্ৰহণৰ দিনাই উখল মাখল হৈ পৰিল ডিব্ৰুগড়ৰ ন্যায়িক আদালত ডিব্ৰুগড়ৰ এই ন্যায়িক আদালততে অধিবক্তা পিতৃ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত কেশৱ চন্দ্ৰ গগৈৰ সৈতে ৰঞ্জন গগৈ আৰম্ভ কৰিছিল উকালতিৰ জীৱন তাৰ পিছতেই সেই ৰঞ্জন গগৈ আজি অধিষ্ঠিত হ'ল দেশৰ মুখ্য ন্যায়াধীশ ৰূপে এই সুখবৰে উৎফুল্লিত কৰি তুলিছে ডিব্ৰুগড় ন্যায়িক আদালতৰ সৈতে জড়িত প্ৰতিগৰাকী অধিবক্তা তথা বিষয়া কৰ্মচাৰীক হটকা ফুটাই বিভিন্নজনে প্ৰদৰ্শন কৰে আনন্দ উল্লাস এইটো আজি আমাৰ কাৰণে বৰ প্ৰশংসা দিন আৰু আমি ভাবোঁ যে অকল ডিব্ৰুগড় ৰাইজৰ কাৰণে নহয় গোটেই অসমৰ ৰাইজৰ কাৰণে এটা প্ৰশংসা আৰু আমাৰ ডিব্ৰুগড় জুডিচিয়াৰী বা গোটেই অসমৰ যিমান জুডিচিয়াৰী সবৰ কাৰণে এটা প্ৰশংসা দিন তেখেতৰ যিটো আইনৰ ওপৰত যিটো জ্ঞান সেইটোৰ ওপৰত মই তাৰ ওপৰত কমেণ্ট দিবলৈ নাই একো ক'ব নোৱাৰোঁ তেওঁ এডভকেট হওক তেওঁ জাজ হওক তেওঁ এটা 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 নাম ক্ৰিয়েট কৰি থৈ গৈছে সেইটোৰ ওপৰত তেওঁৰ সেইকাৰণে আজি গৈ পেলাই ইমান ডাঙৰ ওপৰত এটা পষ্টত তেওঁ আজি হেৰি হৈছে ডিব্ৰুগড় আদালতৰ উকিল সন্থাৰ কাৰ্যালয়ত ৰঞ্জন গগৈৰ সন্মানাৰ্থে আয়োজন কৰা হয় এক বিশেষ সভা এই সভাতে ৰঞ্জন গগৈৰ সান্নিধ্য পোৱাসকলে ৰাজহুৱাকৈ দাঙি ধৰে বিভিন্ন অভিজ্ঞতাৰ কথা এই সভাত জিলা ন্যায়াধীশসকলৰ লগতে জ্যেষ্ঠ কনিষ্ঠ সকলো অধিবক্তাই অংশগ্ৰহণ কৰে আনহাতে সন্ধিয়াৰ ভাগত ডিব্ৰুগড় আদালতত বন্তি জ্বলাই সন্মান প্ৰদৰ্শন কৰা হয় দেশৰ নৱনিযুক্ত মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈক কেমেৰা পাৰ্চন দিনেশৰ সৈতে তমাছ বুঢ়াগোহাঁই নিউজ 18 অসম নৰ্থ ইষ্ট